পুৱাৰ চাহকাপেৰে দিনটোৰ আৰম্ভণি গ্ৰীণ টি লৈছোঁ বহুতেই শালি পেটত গ্ৰীণ টি নাখায় কিন্তু মই খাওঁ মোৰ ভাল লাগে ৰাতিপুৱাই গ্ৰীণ টি কাপ খাই কাৰণ গ্ৰীণ টি নাখালে আকৌ চেনি দিয়া চাহেই খাবগৈ লাগিব সেইকাৰণে আৰু এতিয়া বাজিছে সাতটা গা পা ধুই আহিলোঁ ইমান ঠাণ্ডা লাগিছে তাৰমানে আজি কি হ'ল এনেইতো সাধাৰণতে গৰম পানী দিয়ে ধোৱা হয় আজি কাৰেণ্টটো নাছিলে যাৰ কাৰণে একেবাৰে ঠাণ্ডা পানী বাপৰি তাকে বোলো চাহকাপ খাই লওঁ আৰু লগত বিস্কুট এইটো কিন্তু বহুতেই বেয়া পায় মই ভাল পাওঁ সেইটো মোৰ কাৰণেই ভাল হয় চাহকাপ খাই লওঁ আৰু সকলোকে স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখাৰ অন্য এটি ভ্লগলৈ আশা কৰোঁ আপোনালোকৰ ভ্লগটো চাই ভাল লাগিব দিনটো কি কৰোঁ কি নকৰোঁ দেখাই থাকিবলৈ চেষ্টা কৰিম ব'লো তেন্তে আজিৰ ভ্লগটো আমি আৰম্ভ কৰোঁ তাৰমানে চাহকাপ মই খাই লওঁ ঠাণ্ডা এতিয়া মোৰ চাহ খোৱা হৈ গ'ল আৰু এতিয়া যাওঁ পাকঘৰলৈ ৰাতিপুৱাৰ আহাৰ যোগাৰ কৰিবলৈ আৰু দিনটোত কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিবলৈ চেষ্টা কৰিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল আজিৰ পোৱাৰ আহাৰ একেবাৰে চিম্পুল ইফালে ভাত যিটো মাৰ ভাত হয় বইল সেইটো আৰু আলু কণীৰ পিটিকা হ'ব কণী আৰু আলু কুকাৰত দি থৈ দিছোঁ মোৰ কাৰণে ৰুটি যিহেতুকে মই ৰাতিপুৱা ভাত নাখাওঁ এতিয়া তেনেকেই চলি যাব ভাতটো বহাই থৈ দিছোঁ এতিয়া কণীখিনি বহাই লওঁ তাৰপিছত লগ পাইছোঁ কিন্তু এনেকুৱা জুতিটো ভাল লাগে এনেকুৱা সময়ত মানে ঠাণ্ডা দিনটো যেতিয়া আহে মাৰ ভাত পিটিকা বিলাহী পোৰা বেঙেনা পোৰা মোৰ বহুত ভাল লাগে আপোনালোকক কেনেকুৱা লাগে জনাবচোন কৰি লওঁ এইফালে ভাত উভলি আছে আনফালে তাৱাখন বহাই দিছোঁ ৰুটি পুৰিবৰ কাৰণে আৰু মই শুকান ৰুটিয়েই খাওঁ তেলৰ ৰুটি নাখাওঁ এতিয়া হাই ফ্লেমত ৰাখি মই ৰুটিখন অকণমান সময় ৰাখি দিওঁ আৰু তাৰপিছত লুটিয়াই দিওঁ তাৰপিছত আকৌ এবাৰ লুটিয়াই দিওঁ তাৰপিছত লাহে লাহে ৰুটিখন ফুলিবলৈ আৰম্ভ কৰে বহুতে সুধিও আছিলে এয়া ৰুটি হৈ গ'ল মোৰ দুইখন ৰুটি পুৰি লৈছোঁ আৰু মই মোৰ লগত খাম বাকী বনাই আজৰি হৈ লওঁ আৰু খাই পৰি আপোনালোকক লগ পাই আছোঁ আহি গ'লোঁ মই আজৰি হৈ আজৰি হৈ মানে খোৱা টাইম হ'ল বাৰু নটা পোন্ধৰ মানলৈকে খাই হৈ গ'ল কিন্তু পিছত আকৌ ঘৰ মচিব আছিলে এইবোৰ কৰি মেলি অহালৈকে এঘাৰটালৈকে এতিয়া পোন্ধৰ মিনিট আছে আৰু এতিয়া মোৰ অলপ হিচাপ নিকাচৰ কাম আছে সেইখিনি কৰি লওঁ হিচাপ নিকাচ মানে এনেকুৱা মই যদি মোৰ পাঁচ টকাও মই পালোঁ ক'ত কি খৰচ কৰিলোঁ নকৰিলোঁ মই মানে এনেকৈ হিচাপ কৰি ৰাখোঁ বহুত আগৰ পৰাই সেইটো অভ্যাস মোৰ মই কিমান পালোঁ মাহ দেউত কিমান খৰচ কৰিলোঁ ক'ত কি কৰিলোঁ গোটেই মই লিখি ৰাখোঁ মই ভাবোঁ যে এইটো এটা খুব ভাল অভ্যাস কেলৈ কৈছোঁ যিমান আপুনি ইনকাম নকৰক কেলৈ যদি আপুনি তাৰ হিচাপেই নাৰাখে ক'ত কি খৰচ কৰিছে নাই কৰা তেনেহ'লে একো কৰিব পৰা নাযায় এতিয়ালৈকে ময়ো একো কৰিব পৰা নাই বাৰু নোৱাৰিলেও মই যিমানখিনি পাৰিছোঁ মোৰ সেইখিনিত সুখী মানে পাৰিছোঁ কিবা এটা কৰিব হ'লেও সেইটো বস্তু যিখিনি পাওঁ সেইখিনিও লিখোঁ যিখিনি খৰচ কৰিলোঁ ক'ত কি কৰিলোঁ চব লিখি ৰাখোঁ মোৰ মতে সেইটো বস্তু আপোনালোকেও কৰিব লাগে যিমান পাইছে আপুনি যদি কোনোবাই টিউচন কৰি যদি মাহটোত এক হেজাৰ টকা পাইছে বা দুহেজাৰ টকা পাইছে সেইটো লিখি ৰাখিব লাগে যে মই ইমানখিনি পালোঁ ক'ত কিমান খৰচ কৰিলোঁ তেতিয়াহে আপুনি পইচা বচাবলৈ সুবিধা হয় কাৰণ যোনে এনেকুৱা সমস্যাবোৰত ভুগি থাকে সি বুজি পায় সকলোৱে বুজি নাপায় বাৰু আৰু বহুতে মোক মাৰ খবৰ সুধি আছিলে মা ভালে আছে এতিয়া ফোন কৰিবই পৰা নাই ফোন কৰিমহে এতিয়া আজৰি হৈ আহিছোঁ যিহেতুকে এতিয়া মাকো ফোন কৰিম লগতে মোৰ সেই কামখিনিও কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই থাকিম চাই থাকিব ভিডিঅ'টো আৰু আপোনালোকে কোনে কোনে এনেদৰে হিচাপ নিকাচ কৰি ৰাখে জনাবচোন নকৰাকৈ কৰিবলৈ চেষ্টা কৰিব আপোনাৰ নিজৰে কামত আহিব ঠিক আছে চাই থাকক মই সেইখিনি কৰি লওঁ যাওঁ পাকঘৰলে আৰু আজি মাছ অনা হৈছে খুতুৰা শাকৰ লগত মাছৰ মূৰ খাইছেনে আপোনালোকে আজি সেইটো হব ৰন্ধা আৰু লগতে কি কি কৰো দেখাই থাকিম বলুক তেন্তে যাওঁ এতিয়া পাকঘৰলে এইখিনি ধুনীয়াকৈ ধুই চাফা কৰি লৈছোঁ আৰু মিহিকৈ কাটি ল'ম মাছৰ মূৰৰ লগত বনিব এয়া মই মাছৰ মূৰখিনি এতিয়া ফ্ৰাই কৰি আছো একদম পুৰা ফ্ৰাই হ'বলৈ নিদিওঁ আনফালে পিঁয়াজ আৰু জলকীয়া লৈ লৈছোঁ এইখিনি শাকখিনি কাটি ৰখা হৈছে মাছৰ মূৰখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল মই সেইখিনি উঠাই লৈছোঁ আৰু একেখিনি তেলতে এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি দি লৈছোঁ অকণমান সেইখিনি ভাজি লওঁ আমি ৰঙচুৱা হোৱালৈকে এয়া পিঁয়াজ জলকীয়া ভাজি আছোঁ সেইখিনি হৈ গৈছে এতিয়া তাতে শাকখিনি দি লৈছোঁ আপোনালোকে বাৰু সুতুৰা শাকৰ লগত মাছৰ মূৰ খাইছেনে জনাবচোন আৰু যদি নাই খোৱা এবাৰমান খাই চাব খাবলৈ ভাল হয় অকণমান ভাজি লোৱাৰ পিছতে মই ইয়াত মাছৰ মূৰখিনি দি দিলোঁ এতিয়ালৈকে নিমখ আৰু হালধি একো দিয়া নাই অলপ ভাঙি ভাঙি দিছোঁ কাৰণ ভাঙি দিলে বেছি ভাল লাগে খাবলৈ কিবা কৈ আছিলোঁ মই কিন্তু কি কৈ আছিলোঁ পাহৰি গ'লোঁ এতিয়া দিছোঁ প্ৰয়োজন অনুসৰি হালধি নিমখ মই অকণমান পিছত দিম কাৰণ মাছৰ মূৰখিনিতো যিহেতুকে নিমখ দিয়া আছিলে সেইকাৰণে নহ'লে বেছি হৈ যাব আৰু শাকত নিমখ কমকৈ দিব লাগে সেয়া অকণমান দিলোঁ ঢাকোন দিয়াৰ পিছতে আনফালে কেৰাহীখনত তেল গৰম কৰি লৈছোঁ পিঁয়াজ দিছোঁ ইয়াতে মাছৰ যিখিনি পেটু সেইখিনি ভাজিব লাগিব মাছৰ পেটু খাই আপোনালোকে কেনেকুৱা পায় মই কিন্তু ভাল পাওঁ এতিয়া বৰ্তমান সময়ত বৰ বেছি ভাল নহয় মোৰ কাৰণে হালধি দি দিছোঁ আচলতে বৰ্তমান বুলিয়ে নহয় মাছৰ পেটুটো আৰু কাৰো কাৰণেই ভাল নহয় তথাপিও আমি বোৰেটো খাওঁৱেই শাক মূৰ হৈ গ'ল মাছৰ মূৰৰ লগত এতিয়া এইখিনি অফ কৰি থৈ দিলোঁ আনফালে পেটুখিনিও দি লৈছোঁ এইখিনি ধুনীয়াকৈ ভাজি ল'ম আজি ভাত দি ভাজিম সাধাৰণতে বেঙেনা দিয়ে ভাজোঁ মই আজি ভাত দি খাবলৈ মন গ'ল সেইকাৰণে আজি ভাত দিম নিমখ দি দিছোঁ সেইখিনি ধুনীয়াকৈ গলি গৈছে তেল ওলাই গৈছে আৰু অলপ সময় এনেদৰে আমি ভাজি থকাৰ পিছতে মই কেইটামান ভাত দি লৈছোঁ আৰু ভাতখিনি দিয়াৰ পিছতো আমি অলপ সময়ৰ কাৰণে ভাজি থাকিম শুকাই আহিব আৰু তাৰপিছতে হৈ যাব আৰু এইফালে হৈছে ব্ৰাউন ৰাইচ যিখিনি মোৰ কাৰণে কৰি থৈ দিছোঁ আৰু খাই বৈ লোৱাৰ পিছত আপোনালোকক ফুলখিনি দেখাওঁ আহকচোন বহুতেই মোক কৈ আছিলে দেখাবলৈ নাৰ্জীখিনি ৰাখিছোঁ আৰু লগতে জবা জবাটো আগতে দেখিছে সেইখিনি আপোনালোকে আৰু এইকেইটা হৈছে জুচিনি মই অনলাইন গুটি কিনিছিলোঁ গজিছে বাৰু কিবাকৈ তিনিটাহে লগাইছোঁ বাকী লগাবলৈ আছেই আৰু ইফালে আছে মোৰ দুটা পিটনীয়া এইকেইটা কালাৰ কেনেকুৱা হ'ব মই নাজানো বাৰু লগাইছোঁহে মাত্ৰ আৰু বাকী আগৰ ফুলখিনিয়ে এইফালে আছে এই তিনিটা চাৰিটা আছে আৰু ষ্টেপটোত মই এটা ছাইডত ৰাখি দিছোঁ দীঘলকৈ বহুতে মোক বাহিৰত থোৱা কথা কৈছিলে কিন্তু বাহিৰত থ'বলৈ অকণ অসুবিধা হয় যদি ছাগলী তাগলী সোমাই যায় খাই দিব সেইকাৰণে এয়া এইটো ফুলে বাকী বেছিভাগ মোৰ ওচৰত পাত বাহাৰেই আছে আৰু এই দুটা সিদিনাখন অধিৱেশনৰ পৰা আনিছিলোঁ নামকেইটা কি হয় জনাব আৰু দুদিনমান এনেকৈ থোৱাৰ পিছতহে ৰুব লাগে হেনো সেইকাৰণে ৰোৱা নাই ৰুম আৰু লাহেকৈ আৰু এটা ৰাখিছোঁ এইখিনিত বেছিভাগ ইনডোৰ আছে ভিতৰত ৰাখিবলৈ চেষ্টা কৰিম বাৰু কিবাকৈ এতিয়ালৈকে পাৰাগৈ নাই সেই দুপৰীয়া ভাত পানী খাই আজৰি হোৱাৰ পিছত আৰু মোৰ ভিডিঅ' কৰা নহ'ল আচলতে কি হ'ল বতৰটো একেবাৰে ঠাণ্ডা আছিলে ৰ'দো নাই খাই বৈ উঠি মই অকণমান শুইহে ল'লোঁ গাটো অকণমান বেয়া বেয়া লাগি আছিলে সেইকাৰণে আৰু এতিয়া সাতটা পোন্ধৰ হৈছে এইফালে ৰান্ধিবলৈ আছে মাংস দুবিধ দুবিধ মানে মাংস এবিধেই মোৰ কাৰণে মছলা নিদিয়া মানে সেইটো আৰু ঘৰৰ কাৰণে বাকীখিনি চাগে মিষ্টাৰেও ৰান্ধিব পাৰে সেইখিনি মই ভালকৈ গম নাপাওঁ কিন্তু আঠটা বজাৰ আগতে যাব লাগিব পাকঘৰলৈ তাৰ আগতে বোলো অকণমান ভিডিঅ' কৰি লওঁ এটা মোৰ সমস্যা হৈছে সমস্যা মানে এতিয়া হোৱা নাই বিয়াৰ যিদিনাখন আমাৰ ৰিচেপশ্যন আছিলে তাৰ পিছতেই হৈছিলে সমস্যাটো কিন্তু মই আজিলৈকে ঠিক কৰা নাই বস্তুটো ইমান গুৰুত্বও দিয়া নাই কিন্তু ঠিকটো নকৰিলেও নহয় সমস্যাটো হৈছে এইটো চাওক ক'ত গ'ল ক'ত গ'ল এইটো দেখিছেনে ৰিচেপশ্যনৰ দিনা পিন্ধোঁতে একদম বৰবাদ হৈ গ'ল একেদিনাখনেই তাৰ কাৰণটো কি জানে মোক যিযোৰ বিয়াত চেণ্ডেল দিছিলে চেণ্ডেলযোৰ আছিলে পাথৰ লগোৱা যেতিয়া সেইযোৰ পিন্ধি মেখেলাখন দীঘল হৈ আছিলে আৰু সেইযোৰ পিন্ধি দিনটো যেতিয়া খোজকাঢ়ি থাকিলোঁ পাথৰত লাগি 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 মেখেলা সেয়া হৈ গ'ল গমেই নাপালোঁ আৰু পিছদিনাখন যেতিয়া ৰ'দত দিছোঁ তাৰ পিছতহে মানে দেখিছোঁ যে সেয়া হ'ল একো উপায় নাই কি কৰিম এতিয়া পাটৰ কাপোৰবোৰ বহুত বেছি আলহুৱা টাইপ হয় ন বহুত বেছি কোমল হয় যাৰ কাৰণে অকণমান কিবা এটাত লাগিলেই এনেকুৱা হ'ব পাৰে একো ডাঙৰ কথা নহয় কিন্তু আপোনালোকক এটা কথা কৈ থৈ দিওঁ আপোনালোকে নিজৰ বিয়াত মানে এনেকুৱা ধৰণৰ পাথৰ লগোৱা চেণ্ডেল নল'ব ৰিচেপশ্যনৰ দিনাখন পিন্ধোঁতে সেই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ৰাতিপুৱা মানে এটা ডেৰটাৰ পৰাই হওক লাগিলে সেইখিনিৰ পৰা যদি আপুনি ৰাতিলৈকে পিন্ধি খোজকাঢ়ি থাকিব তাকো মেখেলাখনতো আপুনি দাঙিবও নোৱাৰে কাপোৰ বেয়া হৈ যায় মই নিজে পস্তাইছোঁ কাৰণে জনাই থৈছোঁ মোৰ চেণ্ডেলযোৰ আছিলে এইযোৰ এই জেগাখিনিত লাগি লাগি আৰু যেতিয়া মই ৰাতি চেণ্ডেলযোৰ খুলিছোঁ ইয়াত একদম ৰঙা সূতা থাপ মানে ঠাঁহ খাই আছে এগালমান এতিয়া চাগে এইখনত বেলেগ কাপোৰ লগাই মেলি এইখিনি কিবাকৈ মিলাব লাগিব হয়তো অকণমান ছুটিও হৈ যাবগৈ পাৰে এনেকুৱাও হৈ যাবগৈ পাৰে মই নিজেও ভালকৈ নাজানো চেষ্টা কৰিম কি কৰিব পাৰোঁ আপোনালোকৰো কাৰোবাৰ এনেকুৱা হৈছিল নেকি জনাবচোন আৰু কি কৰিলে সেইটোও জনাব মেখেলাখনৰ কথা মনত পৰিলে বহুত বেয়া লাগে সেইকাৰণে মই এখন উলিয়াওঁৱেই আজি তথাপিও উলিয়াই লৈছোঁ কাৰণ ঠিক নকৰাকৈ থ'লেও নহ'ব ঠিকটো কৰিবই লাগিব সেয়েহে আপোনালোকক দেখাই ল'লোঁ আকৌ ওচৰত যদি কিবা উপায় আছে মোক কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ কমেণ্টলৈ ৰৈ থাকিম বাৰু তাৰপিছত মই নিজে কি কৰোঁ আপোনালোকক বাৰু দেখাবলৈ চেষ্টা কৰিম যদি মোৰ দৰে কাৰোবাৰ হৈছে মোৰ যদি ঠিক হৈ যায় তেতিয়া আপোনালোকেও তেনেকৈ কৰিব পাৰিব আৰু এতিয়াই যাওঁ পাকঘৰলৈ ৰান্ধি বাঢ়ি খাই বৈ আহি আকৌ লগ পাই আছোঁ অতি সোনকালে খোৱা বোৱা হৈ গ'ল এতিয়া দহটালৈকে পাঁচ মিনিট আছে শুই থাকিম আৰু বেছি দেৰি নাথাকোঁ বাৰু ঠাণ্ডা যিহেতুকে এটা কথা জানিব লগা আছিলে মোৰ আপোনালোকৰ পৰা ঠাণ্ডা বতৰ চুলিৰ যত্ন বেছিকৈ ল'ব লগা হয় সেইটো সকলোৱে জানে আচলতে কি হয় এনেকুৱা বতৰত চুলিবোৰ মানে বেয়া হৈ যায় বহুত বেছি শুকান হোৱা নিচিনা হৈ যায় আৰুতো বতাহ মাৰিবলৈ আছেই ধূলিটো পৰে ওলাই গ'লে সেয়েহে চুলিৰ যতনটো বেছিকৈ ল'ব লগা হয় আৰু মোৰ ইয়াতে কি হৈছে বিচাৰি আছোঁ লোকেল যিটো দৈ হয় দৈ পাবলৈ নাই পোৱাই নাই এজন আহে দৈ দিবলৈ তেওঁৰ পৰা দৈ লওঁ কিন্তু সেইটো দৈ যিটো আমাৰ ঘৰুৱা দৈ হয় গৰু বা ম'হৰ তেলাল যিটো দৈ সেইটো দৈ নাই পাবলৈ ইয়াতে অনাটো বেলেগ হয় এইবোৰ কি হয় মই নাজানো কিন্তু কোনো ধৰণৰ তেল নাই মই মাজতে এবাৰ লৈছিলোঁ মানে দৈ চুলিৰ কাৰণে ভাল চুলিত আমি কিনা বস্তু ঘঁহাতকৈ ঘৰুৱা বস্তু ঘঁহাটো বেছি ভাল কিন্তু সেই দৈখিনি চুলিৰ কাৰণে ভাল যদি মই দৈয়ে নাপাওঁ ঘঁহিম ক'ৰ পৰা হয় নহয় আৰু গাখীৰ যদি পাওঁ গাখীৰ এক কাপ থৈ দিলেও পিছদিনাখন বা তাৰ দুদিন পিছত দৈ হৈ যায় তেনেকৈও ভয় হ'ব পাৰি কিন্তু মই ইয়াতে গৰু গাখীৰো পোৱা নাই আজিলৈকে মানে বিয়া হোৱা ইমান দিন হ'ল গাখীৰ দেখাই নাই ইয়াতে আমুল তাজা পাউদাৰ গাখীৰ এইবোৰে চলি থাকে যিহেতুকে পাবলৈ নাই উপায়ো নাই সেয়েহে মই ভাবিছোঁ চুলিৰ যত্নৰ কাৰণে অকণমান বেলেগ বস্তুকে লগাব লাগিব উপায়টো নাই মামা আৰ্থ বুলি এটা প্ৰডাক্ট দেখি আছোঁ বহুতেই ব্যৱহাৰ কৰি আছে আপোনালোক কোনোবাই সেইটো ব্যৱহাৰ কৰিছে নেকি জনাবচোন কেনেকুৱা হয় কি হয় মানে মই ভাবিছোঁ লগাম বুলি যিহেতুকে চুলিখিনি বৰ শুকান যেন হৈ যোৱা হৈছে মানে আগবোৰ সেইকাৰণে অকণমান যত্ন লওঁ আৰু চুলিখিনি যিমান ভাল হয় নিজৰে ভাল লাগে নহয় জানো শৰাৰ হেৰিটো অলপ বাৰু কমিছে কিন্তু তথাপিও থাকেই দুই এডাল সেইখিনি নৰ্মেল হয় বাৰু থাকিবই উপায় নাই কিন্তু আপোনালোকে জনাবচোন যদি কাৰো কোনোবাই ব্যৱহাৰ কৰিছে মোৰ মানে সুবিধা হ'ব সেইকাৰণে কৈ থ'লোঁ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি বাৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেলেগেনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকে পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ